নমস্কাৰ, মই গণদীপ। আপোনালোকক অন্য এটি ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ। আপোনালোকে আজি এটা বেলেগ ভিডিঅ' চাবলৈ গৈ আছে, আৰু এই ভিডিঅ'টোৱে হ'ল আমি ফুৰিবলৈ গৈছিলোঁ ভৈৰৱকুণ্ড। আৰু ভৈৰৱকুণ্ড গ'লেতো আপোনালোকে গমেই পায়, এয়া মঙলদৈ গৈছিলোঁ, সেইকাৰণে পৰিমচৰ গৈ পেলাই লেফ্ট ছাইডেদি এনেকৈ পলাইগাঁও হৈ পেলাই গৈছিলোঁ। লগতে মেইন বস্তুটো হ'ল গাহৰি, তো গাহৰি লৈ লৈছিলোঁ অলপমান এনেকৈ আটি কুটি, 1 কেজি 1.5 কেজিমান লৈছিলোঁ চাগে, পাহৰিলোঁ। বহুত দিন হ'ল দেই ব্লগটো, আৰু ইমান কথা কৈ থকা নাই। ৰাস্তা বহুত বেয়া আছিলে এইফালেদি, তেতিয়া হয়তো এতিয়া ভাল হ'ল, ইমান নাজানো আৰু। যি নহওক বাৰু, আপোনালোকে গৈ থাকক, ব্লগটো একেবাৰে শেষলৈকে চাই থাকিব বুলি আশা কৰিছোঁ। আৰু আমাৰ লগত গৈছিলে নয়ন, ধুনীয়া বাঁহী বজায়, লগতে ইয়াৰ আমাৰ মেংগো বুলি মাতো, তাৰ নাম প্ৰাঞ্জল, আৰু কৌশিক আৰু দীপ, লগতে মই। আৰু এনেকৈ সুন্দৰ পৰিৱেশৰ মাজেৰে গৈ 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 আমি লাহেকৈ ভূটান পাই যাম। মানে ভূটান বুলি কিয় ক'লোঁ, ভৈৰৱকুণ্ডৰ কাষতে যিহেতু ভূটান বৰ্ডাৰ আছে, তো আমি প্ৰথমতে গ'লোঁ ভূটান বৰ্ডাৰলৈ, দেখিছেনে? আৰু এইটোৱেই হ'ল ভূটান আৰু আমাৰ ইণ্ডিয়াত থকা, ইণ্ডিয়াৰ ফালত থকা গেটখন। আৰু আমি ভিতৰত যাম, ভিতৰত গৈ পেলাই দেখুৱাবলৈ চেষ্টা কৰিম ভূটান, ভূটানৰ গেটখন। কিন্তু আমি, আমাৰ টাৰ্গেট আছিল তেল ভৰোৱা, কিন্তু সেইদিনাখনে দুৰ্ভাগ্যবশতঃ তেল নাছিল, সেইটো কাৰণে আমি ঘূৰি আহিলোঁ। আৰু যি নহওক বাৰু, যি হয় ভালৰ কাৰণে হয় ন, এইখনেই হ'ল ভূটানৰ এণ্ট্ৰি কৰিব লগা গেট। তাতে বহুত কিবা কিবি চেকিং কৰিব লাগে, যি নহওক আমাৰ চেকটো গোটেই ঠিকেই আছিলে, মানে আইডেণ্টিটি লাগে বাৰু যাবলৈ। যি নহওক আমি ভিতৰত যাব নাপালোঁ, দুখনমান এনেকৈ ফটো উঠি পেলাই আমি আহি গ'লোঁ ভৈৰৱকুণ্ডত খানা খাম বুলি। আৰু ইয়াৰ পিছত বেছি ডাবিং কৰি নাথাকোঁ, আপোনালোকে ভিডিঅ'টো চাব শেষলৈকে, তাকে আশা কৰিছোঁ। আৰু ভৈৰৱকুণ্ডৰ পৰিৱেশটোতো আপোনালোকে জানেই, আৰু যিসকলে গৈছে চাই থাকক ভিডিঅ'টো। আমাৰ মালিকে কাপোৰ চেঞ্জ কৰি আছে, এইফালে আমাৰ প্ৰাঞ্জলে হেৰি কৰি আছে। প্ৰাঞ্জল কি কৰি আছে? মেংগো কি কৰিছা? আৰু কি কি আছে? ধুনীয়া, গোটেইখিনি উলিয়াই দিয়া। আৰু চৌকাৰ বাবু হেৰি নকৰি পেলাই ক'ত গেলি? কি কবি? আমি পিছত কথা পাতিম, পিছত কথা পাতে, চবে পিছতে কথা পাতা। আৰু আছে, আজি পানীটো লেতেৰা, আজি বেছি ভাল পানী নাই খালি। আমি মানে যিদিনাখনে গৈছিলোঁ তাৰে আগদিনা বৰষুণ দিছিলে, আৰু বৰষুণ দিয়াৰ ফলত তাৰে ভৈৰৱকুণ্ডৰ পানীটো বহুত ঘোলা হৈ আছিল। এনেই নামি চাইছিলোঁ, কিন্তু গা ধুম বুলি গৈছিলোঁ, কিন্তু গা ধুব নাপালোঁ, সেইটো বৰ বেয়া লাগিল মনটো। যি নহওক বাৰু, পৰিৱেশটোতো পৰিৱেশে হয় ন। চ' তেনেকৈ আমি ভাত খাম বুলি গৈছিলোঁ, তাৰপৰা আমাৰ ভিডিঅ'টোত ভাত খাম বুলিয়ে কোৱা গ'ল। আৰু এতিয়া আমি ভাত পানী খাই উঠিলোঁ, আৰু এতিয়া ঘৰত যাব ওলাইছোঁ। আৰু বেছি কথা কৈ থকা নাই ব্লগটোত, আপোনালোকে বেয়া নাপাব, কাৰণ ইমান ব্লগৰ এক্সপিৰিয়েঞ্চো নাই, আৰু যিখিনি পাৰিছোঁ দেখুৱাইছোঁ বা যিখিনি পাৰিছোঁ কৈছোঁ। আৰু কি ক'ম আৰু, বেলেগ একো নাই, ব্লগটো ঘৰত যোৱাখিনি সময় ডাবিঙে হ'ব চাগে, কাৰণ কথা কোৱাটো পৰিৱেশটো নাথাকিব। আৰু একো নাই, আপোনালোকে এনেকৈ মোৰ ব্লগবিলাক চাই থাকিব। মানে কথাটো এনেকুৱা হ'ল যে আমি গৈছিলোঁ ভৈৰৱকুণ্ড, লগতে ভূটান বৰ্ডাৰ চাবলৈ, ভিতৰত কম বুলি গৈছিলোঁ। আচলতে তাতে বজাৰ চজাৰ কৰি পেলাই ভাতটো বনাই থাকিলে দেৰি হয় কাৰণে, এতিয়ালৈকে আমাৰ কৌশিকে কি কৰিলে, একদম পোলাও বনাই দিলে। চ' তেনেকৈ আমাৰ খানা চানা গোটেইখিনি হৈ গ'ল, আমাৰ দীপে গা ধুলে, কিন্তু আমি গা নধুলোঁ। যি নহওক বাৰু, গোটেইকেইজনে খুব এনজয় কৰি কৰি আমি ঘৰলৈ ৰাওনা হ'লোঁ। অন্য এটি ভিডিঅ'ত লগ পাম, আজিলৈ বাই বাই।